তই মোক বিয়া কৰাবই লাগিব। নকৰা, একদম অসম্ভৱ কথা। পৃথিৱীত কোনো কথাই অসম্ভৱ নহয়। বল মন্দিৰলৈ। কামত মনোযোগ নাই, আজে বাজে কথাবোৰ সুধি থাকা, আহি থাকা মনে মনে পিছে পিছে। ৰবা, কোনোবাই কিবা সুধিলে বিশেষ কথা নকবা। তুমি এই কথাটো কাকো নকলাহেঁতেন, তোমাক আজি অৰ্ডুটিয়ে বিয়াৰ বাবে ফোর্স নকৰা। মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।